নমস্কাৰ দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ পনীৰৰ এটি খুবেই সোৱাদ লগা ৰেচিপি, পালক পনীৰৰ ৰেচিপি। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। এটা চচপেনত পানী দি দিব আৰু তাত পালেংখিনি ভালকৈ ধুই বইল কৰি ল'ব আৰু বইল হোৱাৰ পিছত ঠাণ্ডা পানীত দি মিক্সি জাৰত দি ধুনীয়াকৈ পেষ্ট বনাই ল'ব। আনফালে পেন এখন গৰম কৰি কেঁচা জলকীয়া আৰু গোটা জিৰা দি দিব আৰু চপ কৰি লোৱা পিঁয়াজ এটা দি ভালকৈ ভাজিব লাগিব। লগতে আদা নহৰুৰ পেষ্ট আৰু বিলাহীও দি দিব আৰু তাৰপিছত পুনৰ ভালকৈ ভাজি বনাই লোৱা পালেঙৰ পেষ্টখিনি দি পানীখিনি শুকাই যোৱালৈকে ভাজি সোৱাদমতে নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি ভালকৈ 5 মিনিটমান সময় ভাজিব লাগিব। এতিয়া জোখমতে পানী দি দিব। পানীখিনি দি ভালকৈ মিহলাই ল'ব আৰু এতিয়া কাটি লোৱা পনীৰ 100 গ্ৰাম দি দিব আৰু পনীৰখিনি দি ভালকৈ মিহলাই 10 মিনিটমান সময় উতলাব লাগিব। 10 মিনিট পিছত কচুৰি মেথি দি দিব আৰু গেছৰ জুই নুমাই গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ, ধন্যবাদ।